এই মুহূর্তত উপস্থিত আছো মৰাণ সমীপৰ ঔফুলীয়া গাঁৱত। আৰু আমি প্ৰথমে ND24 দৰ্শকসকলক দেখুৱাই ল'ব বিচাৰিছোঁ মৰাণ সমীপৰ ঔফুলীয়া গাঁৱত এই যি ফাগুন চ'ত মাহত তেওঁলোকে আচলতে এনেধৰণে লক্ষ্মী সভা প্ৰতি 5 বছৰ মূৰে মূৰে তেওঁলোকে অনুষ্ঠিত কৰে আৰু বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে। ইয়াৰ গাঁৱৰ সমান্তৰালকৈ আশে পাশে থকা বহুখিনি গাঁৱৰ লোক ইয়াত আজি এই লক্ষ্মী সভাত তেওঁলোকে অংশগ্ৰহণ কৰিছে আৰু বিভিন্ন ধৰণৰ পৰম্পৰা আছে। এই পৰম্পৰা অনুসৰি তেখেতসকলে আচলতে এই লক্ষ্মী সভা 5 বছৰ মূৰে মূৰে উদযাপন কৰি আহিছে আৰু ধূপ ধূনা যি নৈবদ্যৰে তেওঁলোকে ইয়াৰ যি নীতি নিয়ম আছে সেই নীতি নিয়ম তেওঁলোকে কৰিছে। তেওঁলোকে যি এখন দোলা আনিছে আৰু দোলাত তেওঁলোকে ইয়াৰ পৰা আচলতে লক্ষ্মী লৈ যাব আৰু চেৰেকীত তেওঁলোকে সূতাত ইয়াৰ পৰা ঘৰলৈ তেওঁলোকে নিব। ইয়াৰ বহু ধৰণৰ পৰম্পৰা আছে। সেই পৰম্পৰাখিনি আমি দৰ্শকসকলক ইয়াৰ যি স্থানীয় লোক আছে বা ইয়াৰ গাঁওখনৰ যি বয়োজ্যেষ্ঠ লোকসকল আছে আমি তেখেতসকলৰ পৰা কেনেধৰণৰ কি কি পৰম্পৰা আছে সেই সন্দৰ্ভত আমি জানিবলৈ চেষ্টা কৰিম। গাঁৱৰে এজন বয়োজ্যেষ্ঠ লোক আছে, তেখেতৰ পৰা প্ৰথমে আমি জানিব বিচাৰিম আপোনাৰ ওচৰলৈ আহিছোঁ কেনেধৰণৰ কি কি পৰম্পৰা আপোনালোকে লক্ষ্মী সভা উদযাপন কৰে। আমি এই লক্ষ্মী সভা আমি পাতিছোঁ এইবাৰ ঔফুলীয়া কদমনি চুবুৰী নামঘৰত। আমাৰ প্ৰত্যেকটো নামঘৰতে এনেকৈ প্ৰতি 5 বছৰৰ অন্তৰে অন্তৰে আজিৰ পৰা আমাৰ এইটো হৈছে আমাৰ সপ্তম পঞ্চবাৰ্ষিক। এই সপ্তম পঞ্চবাৰ্ষিক আজি আমাৰ 6 বছৰ আৰম্ভ হোৱাৰ লগে লগে আমি এই লক্ষ্মী সভাটো উদযাপন কৰিছোঁ। ইয়াত পুৰুষ নাৰী বৃদ্ধ বৃদ্ধা সকলো একেলগে মিলি আমি এই সভাভাগী আমি অনুষ্ঠিত কৰোঁ আৰু এই সভাভাগী ইয়াৰ কিছুমান দোলাভাৰী আমি লওঁ। দোলাত অৰ্থাৎ লক্ষ্মীক এতিয়া আমি ইয়ালৈ আহিছোঁ নদীৰ পৰা আমি উঠাব লাগে লক্ষ্মী আইক। নদীৰ পৰা নুঠাই এতিয়া নদী যিহেতু আমাৰ ওচৰত নাই সেইবাবে আমি পথাৰৰ পৰাই আমি লক্ষ্মীক আদৰিবলৈ ঢোলে ডগৰে গায়নে বায়নে আমি আহিছোঁ। আমি ইয়াত 9জনী লক্ষ্মীৰ 9জনী ভনী আৰু লগতে লক্ষী আৰু অলক্ষী দুগৰাকী আমি সকলোবিলাক ৰাশি চক্ৰ চাই মেলি মঙলতীৰ দ্বাৰা আমি ৰাশি চক্ৰ চাই সকলোবিলাকক নিৰ্বাচন কৰা হয় আৰু তেওঁলোকক এই ঘাটলৈ আনি লক্ষ্মী তোলা সভাভাগী আমি অনুষ্ঠিত কৰোঁ। আৰু এই সভাভাগী ধৰ্মীয় পৰম্পৰাৰে সম্পূৰ্ণ আমাৰ সোণোৱাল কছাৰী পৰম্পৰাৰে আমি অনুষ্ঠিত কৰোঁ। মই ধন্যবাদ জনাইছোঁ। মই পুনৰ দেখাইছোঁ এটা যিহেতু তেওঁলোকে দোলাত তেওঁলোকে ইয়াত লক্ষ্মী তুলিছে আৰু এয়া সোণোৱাল কছাৰী লোকসকলৰ যি পৰম্পৰা আৰু ঔফুলীয়া গাঁৱত আজিও সেই পৰম্পৰা তেওঁলোকে অব্যাহত ৰাখিছে। আৰু এজন লোক আছে ইয়াৰ স্থানীয় লোক, মই তেখেতৰ সৈতে কথা পাতিবলৈ চাওঁ। কিমান লোক সমাগম হৈছে আৰু ক'ৰ ক'ৰ পৰা আহিছে? হয়, আমাৰ ইয়াত আজি প্ৰায় 10-15খন গাঁৱৰ পৰা মানুহ আহিছে, যেনে হলগুৰিৰ পৰা আহিছে, চহৰীকটা, তেনেকৈ আমাৰ সোণোৱাল কছাৰী গাঁওবোৰ যিবোৰ আছে ওচৰে পাজৰে সব গাঁৱৰ পৰাই আহিছে। প্ৰায় ইয়াত 10-12 হাজাৰমান মানুহ সমাগম হৈছে। কেনেধৰণৰ পৰম্পৰাই আপোনালোকৰ এই দিনটিয়ে আচলতে লক্ষ্মী সভা উদযাপন কৰে? আমি ইয়াত লক্ষ্মী আমাৰ নামঘৰৰ পৰা ল'বলৈ অহা হয় নদীৰ পৰা পথাৰ, একচুৱেলি নদীত ল'বলগীয়া লাগে। নদীত এতিয়া পানীৰ অসুবিধা, তাৰোপৰি মানে অলপ দূৰ হয়, সেই গতিকে নদীলৈ যোৱা নহয়, আমি পথাৰৰ পৰাই লোৱা হয়। আৰু ইয়াৰ পৰা জাকৈ দি থাকে, জাকৰি বাই যিটো বোকা পানী মাছ ভেকুলী যিয়ে আহে মানে সেইখিনি আমি লৈ যোৱা হয় দোলাত উঠাই। আৰু দোলাত নি আমি নামঘৰত সেইটো আকৌ মানে যিবোৰ মানুহে দালি তাত পাতিছে সেই দালি পতা মানুহবোৰক এই বস্তুটো চবকেই মানে ইয়াৰ পৰা নিয়া লক্ষ্মীবোৰ চবৰ দালিত মানে অকণমান দিয়া হয়। কিছুমানৰ বোকা যাব পাৰে, কিছুমান জেং যাব, যেনেধৰণে যি পোৱা যায় তাকেই লক্ষ্মী বুলি আমি ভাবোঁ।
ধন্যবাদ জনাইছোঁ। আৰু এয়া হৈছে মৰাণ সমীপৰ ঔফুলীয়া গাঁৱত এতিয়া লক্ষ্মী সভা বা সহস্ৰাধিক লোকে ইয়াত দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকৰ যি পৰম্পৰা অনুসৰি তেওঁলোকে প্ৰতি 5 বছৰ মূৰে মূৰে তেওঁলোকে এই লক্ষ্মী সভা উদযাপন কৰি আহিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।